শীতক বিদায় দিবলৈহে যেন ধৰিত্ৰীলৈ আহিছে চঞ্চলা ফাগুন। লঠঙা গছত দীঘ্ৰে ফুলিছে শিমলু পলাশ মতাৰ। পাথৰা লঠঙা গছৰ ডালবোৰ ভৰি পৰিছে থোপা থোপে ফুলেৰে। এই দৃশ্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ। শিমলু ফুলে শুভ্ৰ আকাশ ৰাঙলী কৰাৰ এক নয়নাভিৰাম দৃশ্য। শিমলু ফুলৰ পাহিয়ে ৰঙা দলিচা পৰাৰ দৃশ্য। তলহৰা পাহিৰ মাজেৰে পৰ্যটকৰ জিপচি পাৰ হৈ যোৱাৰ নান্দনিক দৃশ্য দেখি পৰ্যটকো এতিয়া অভিভূত হৈ পৰিছিল। আনহাতে শিমলু গছৰ তলত তলহৰা পাহিবোৰ বিচাৰি বিচাৰি হৰিণাবোৰে খাই থকা দৃশ্য চাইও আপ্লুত হৈ পৰিছে এতিয়া কাজিৰঙাৰ পৰ্যটক। আমি কাজিৰঙা দৰ্শন কৰিলোঁ। ফাগুনে টোকৰ দিছে, প্ৰকৃতিৰো ৰেহ ৰূপটো তেনেকুৱাই। আমি প্ৰাকৃতিক সৌন্দৰ্যৰ মাজেৰে ৰঙা ৰঙা ফুলে আমাক এখন ৰঙা দলিচা পাৰি দিছে কাজিৰঙাৰ মাজত। সেইখনেৰে আমি কাজিৰঙাৰ এই সৌন্দৰ্য উপভোগ কৰিলোঁ। বিভিন্ন পৰিভ্ৰমী চৰাই, চাইবেৰিয়াৰ পৰা অহা, বিভিন্ন ঠাইৰ পৰা, পশ্চিমীয়া দেশবোৰৰ পৰা অহা চৰাইসমূহ, বনৰীয়া হাতী, গজৰাজে সুন্দৰভাৱে ঔটেঙা আৰু বাঁহ বেতৰ লগত খেলি থকা অৱস্থাত আমি পালোঁ। খুব সুন্দৰ। কলিয়াবৰৰ পৰা বিকাশ জ্যোতি বৰুৱাৰ ৰিপৰ্ট, নৰ্থ ইষ্ট ফিল্ড। শ্ৰী ফাৰ্নিচাৰ, ঘৰৰ প্ৰয়োজনীয় গুণগত ফাৰ্নিচাৰ সামগ্ৰীৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনাৰ ঘৰৰ নিত্য প্ৰয়োজনীয় বিভিন্ন ষ্টাইলৰ বিছনা, চোফা, ডাইনিং, শ্ব'কেছ আদিকে ধৰি সকলো প্ৰয়োজনীয় সামগ্ৰী আমাৰ ইয়াত উপলব্ধ। দেৰি নকৰিব, আজিয়েই আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ। আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ, বিজি ৰোড, নিউ বালিবাগ, যোৰহাট। আমাৰ ফোন নাম্বাৰ 9854006504, 9854096512। ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ। বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীয়ে নিৰ্বাচিত কৰা বিষয়সমূহ উন্নত মানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT দুবছৰ, BMLT তিনিবছৰ, BSc MLT তিনিবছৰ, নাৰ্ছিং এছিষ্টেণ্ট এবছৰ, নাৰ্ছিং ছুপাৰভাইজাৰ এবছৰ, ডিপ্লমা ইন ফিজিঅ'থেৰাপি টেকনিচিয়ান দুবছৰ। লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে।